ষ্টুডেণ্ট এডুগাৰ্মেণ্টৰ চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত অসমীয়া ৰচনা চন্দ্ৰয়ান থ্ৰী আলোচনা কৰিম সেই চন্দ্ৰয়ান থ্ৰীখন এজন ছাত্ৰই এডুগাৰ্মেণ্টৰ চেনেলটোৰ লগত জড়িত হৈ থকা এজন ছাবস্ক্ৰাইবাৰে মোক কমেণ্ট কৰিছিলে চন্দ্ৰয়ান থ্ৰীৰ ওপৰত এটা ৰচনা লিখি দিবলৈ তাৰ বাবে আজি প্ৰয়াস কৰিছোঁ চন্দ্ৰয়ান থ্ৰী আৰু ইয়াত আমি প্ৰথমতে কি লিখিব লাগিব চন্দ্ৰয়ান থ্ৰী যেতিয়া ৰচনাখন লিখিম তেতিয়া আমাৰ ইয়াত আগতে আৰম্ভণি আহিব আৰম্ভণিটো কেনেকৈ কৰিবা ইয়াত লিখিবা যে চন্দ্ৰয়ান ওৱান অৰ্থাৎ চন্দ্ৰয়ান এক আৰু চন্দ্ৰয়ান দুইৰ পিছত চন্দ্ৰয়ান তিনিয়ে ভাৰতৰ প্ৰযুক্তিগত দক্ষতাক আগতীয়াকৈ চন্দ্ৰ অন্ধেখনত প্ৰদৰ্শন কৰিছে প্ৰথমতে চন্দ্ৰয়ান এক গৈছিলে তাৰপিছত চন্দ্ৰয়ান দুই গৈছিলে তাৰপিছত চন্দ্ৰয়ান তিনি গৈছিলে আমাৰ ইয়াত চন্দ্ৰয়ান এক আৰু চন্দ্ৰয়ান দুইৰ ওপৰত আমাৰ ইমান লিখাৰ প্ৰয়োজন নাই কেৱল তাৰ আৰম্ভণিৰ কাৰণে আমি লিখি দিছোঁ কিন্তু ইয়াৰ সম্পূৰ্ণ শ্ৰেয়টো যিটো আমাৰ সম্পূৰ্ণ অৰ্থটো যাব কিহত যাব চন্দ্ৰয়ান থ্ৰী ওপৰত যাব চন্দ্ৰয়ান থ্ৰী ওপৰত যাব চন্দ্ৰয়ান তিনি হৈছে ভাৰতৰ চন্দ্ৰ অভিযান যিয়ে দুহেজাৰ তেইছ চনৰ তেইছ আগষ্টত চন্দ্ৰ পৃষ্ঠৰ সফলতাৰে অৱতৰণ কৰিছে কোনদিনাখন তেইছ আগষ্টত অৱতৰণ কৰিছিলে সেইটো লিখিব লাগিব উন্নত যন্ত্ৰৰে সঞ্জিত সজ্জিত প্ৰজ্ঞান ৰভাৰে চন্দ্ৰ পৃষ্ঠত বৈজ্ঞানিক অধ্যয়নৰ চলাই চলাইছে তাৰপিছত মাটি চন্দ্ৰৰ মাটি বিশ্লেষণ কৰিছে আৰু গৱেষণাৰ বাবে গুৰুত্বপূৰ্ণ তথ্য সংগ্ৰহ কৰিছে চন্দ্ৰয়ান থ্ৰী হৈছে বা চন্দ্ৰয়ান তিনি হৈছে ভাৰতৰ অভিলাষী আৰু সবল চন্দ্ৰ সফল চন্দ্ৰ অভিযান ইয়াৰ পূৰ্বৰ চন্দ্ৰয়ান এক আৰু চন্দ্ৰয়ান দুইৰ পদাংক অনুকৰণ কৰি ভাৰতৰ ছত্তীশ ধৱন মহাকাশ কেন্দ্ৰ পৰা দুহেজাৰ তেইছ চনৰ চৈধ্য জুলাইৰ দিনৰ দুই বাজি পঁয়ত্ৰিছ বজাত চন্দ্ৰ তিনি উৎক্ষেপন কৰা হয় চন্দ্ৰয়ান তিনি ক'ৰ পৰা উৎপ উৎক্ষেপন কৰা হয় ছত্তীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা দুহেজাৰ তেইছ চনৰ চৈধ্য জুলাইৰ দিনা চন্দ্ৰয়ান তিনি হৈছে চন্দ্ৰৰ দক্ষিণ মেদুৰ পৃষ্ঠত কোমল অৱৰ্তন কোমল অৱৰ্তন মানে চফ্ট লেণ্ডিং বা সফল অৱৰ্তনবোৰেও তোমালোকে লিখিব পাৰা অৱতৰণ লাভ কৰা ভাৰতৰ সফল প্ৰয়াস চন্দ্ৰৰ এই অংশত উপনীত হোৱাৰ পৃথিৱীৰ একমাত্ৰ দেশ হ'ল ভাৰত আৰু ইয়াৰ এই মহান প্ৰযুক্তিগত সফলতা উপলক্ষে প্ৰতি বছৰে আগষ্টত ৰাষ্ট্ৰীয় মহাকাশ দিৱস হিচাপে পালন কৰা হব বিক্ৰম ৰবাৰশনে দুহেজাৰ তেইছ চনৰ চৌবিশ আগষ্টৰ সন্ধিয়া ছয় বাজি ত্ৰিশ মিনিটত চন্দ্ৰত সফল অৱতৰণ কৰে বিভিন্ন ইন যিটো পৰীক্ষা কৰাৰ পিছত দুহেজাৰ তেইছ চনৰ দুই ছেপ্টেম্বৰত ৰবাৰখনক শুই দিয়া হয় শুই দিয়া মানে সেইখন শ্লিপ মুডত আনি দিয়া হয় ভাৰতীয় মহাকাশ গৱেষণা সংস্থাই মানে ইছৰ শ্বটকে ক'বলৈ গ'লে ইছৰই চন্দ্ৰত সফল অৱতৰণ লাভ কৰিবলৈ নিজৰ বিক্ৰম লেণ্ডাৰেৰে এই প্ৰকল্পটো আৰম্ভ কৰিছিল যিয়ে পৰীক্ষা নিৰীক্ষা আৰু মূল্যবান তথ্য সংগ্ৰহৰ বাবে প্ৰজ্ঞান ৰবাৰৰ নিয়োগ কৰিছিল চন্দ্ৰৰ ভূতত্ব খনিজ বিজ্ঞান বহিঃমণ্ডল অধ্যয়নৰ ওপৰত গুৰুত্ব আৰোপ কৰা এই অভিযানে চন্দ্ৰৰ উৎপত্তি আৰু বিতৰ্তনৰ বিষয়ে আমাৰ বুজাবুজিত অৰিহণা যোগাব এইটো হৈ গ'ল আমাৰ ৰচনা আমাৰ ৰচনাৰ আৰম্ভণি লিখিলে মানে ইয়াৰ পৰা তোমালোকে ৰচনাৰ আৰম্ভণি লিখিব পাৰা তাৰপিছত চন্দ্ৰযান কি হয় তাৰ বিষয়ে তোমালোকে লিখিব পাৰা তাৰপিছত চন্দ্ৰযানৰ ভাগবোৰ কি কি আছিলে কি কি আছিলে বিক্ৰম ৰবাৰ আছিলে বিক্ৰম ৰবাৰে কেনেদৰে কাম কৰিছিলে আৰু কি কি কামত আমাক সফলতা দিব এইখিনি আমাৰ আমি লিখিব পাৰিম নেক্সটত আছে চন্দ্ৰয়ান তিনিৰ অভিযান লক্ষ্য হৈছে যিটো লক্ষ্য আছিলে সেই লক্ষ্যটো লিখিব পাৰা চন্দ্ৰপতিষ্ঠ অৱতৰণ প্ৰদৰ্শন কৰা তাৰপিছত চন্দ্ৰত ৰভাৰ ৰং ৰভাৰ ৰভিং প্ৰদৰ্শন কৰা স্থানীয়ভাৱে বৈজ্ঞানিক পৰীক্ষা কৰা চন্দ্ৰযান মিছনৰ লক্ষ্যত উপনীত হ'বলৈ লেণ্ডাৰত কেইবাটাও উন্নত প্ৰযুক্তি যেনে লেজাৰ আৰু আৰ এফ ভিত্তিক এলটিমিটাৰ ভেলুচ ভেলুচিমিটাৰ প্ৰপালচন ছিষ্টেম আদি সন্নিৱিষ্ট কৰা হৈছে পৃথিৱীৰ অৱস্থান পৃথিৱীৰ অৱস্থাত এনে উন্নত প্ৰযুক্তি সফলতাৰে প্ৰদৰ্শন কৰিবলৈ কেইবাটাও লেণ্ডাৰ বিশেষ পৰীক্ষা যেন ইণ্টিগ্ৰেটেড কল্ড টেষ্ট ইণ্টিগ্ৰেটেড হট আৰু লেণ্ডাৰৰ লেগ মেকানিজম কৰাৰ লগতে কৰাও হৈছে আমি শেষত আমি লিখিব পাৰোঁ যে চন্দ্ৰয়ান তিনিৰ জৰিয়তে ভাৰতে নিজৰ প্ৰযুক্তিগত দক্ষতা বৈজ্ঞানিক ক্ষমতা আৰু মহাকাশ অন্ণৰ প্ৰতি নিজৰ দায়বদ্ধতা প্ৰদৰ্শন কৰাৰ লক্ষ্য কৰিছিল আৰু চন্দ্ৰয়ান তিনিৰ সফলতাই বিশ্ব মহাকাশ সম্প্ৰদায়িত সম্প্ৰদায়িত ভাৰতৰ স্থান আৰু অধিক শক্তিশালী কৰিব বা কৰি অলৰেডি কৰি তুলিছে অভিযানে নৱ প্ৰজন্মক বিজ্ঞান প্ৰযুক্তি অভিযান্ত্ৰিক আৰু গণিতত কেৰিয়াৰ গঢ়িবলৈ অনুপ্ৰাণিত কৰিব এইটো কেৰিয়াৰ তোমালোকে কেৰিয়াৰ নিলিখি পেলাই ইয়াত জীৱন গঢ়িবলৈ জীৱন গঢ়িবলৈ অনুপ্ৰাণিত কৰিব পৰা তোমালোকে লিখিব পাৰা ইয়াত কেৰিয়াৰ শব্দটো তোমালোকে ব্যৱহাৰ নকৰিব পাৰা থেংক ইউ সকলোলৈকে ধন্যবাদ আশা কৰোঁ ভিডিঅ'টো চাই তোমালোকে নিশ্চয় উপকৃত হ'ব পাৰিছা তোমালোকৰ বন্ধু বান্ধৱীসকলকো ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো এডুকাৰেণ্টৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ ধন্যবাদ সকলো